चिरां जिलार गार्जेन मिनिस्टर आहिसिले गार्जेन सेक्रेटरी आहिसिले तेउलोके एटा आमार जिखिनि फ्लाट डेमेज हुइछे तार उपरत एटा रिभिउ मिटिं एटा लैछे प्रतिटो डिपार्टमेन्ट अफ माटिपिल्लाइ आरो रिलिफर कथाखिनि आहिसे कोत केनेके आमि कि करिछो गोटेइ बस्तुखिनि आजि एटा रिभिउ लैछे तेने क्षेत्रत मिटिंत मय आमार फागुनागर जेतु दुरवस्था तार कथाटो मय थापन करिलु যে ইয়াতে আসলতে এই রিলিফ ক্যাম্পটো প্রায় 4 মাহ 3 মাহ মিনিমাম থাকিব লগা হয়। তো তেনে ক্ষেত্রত মানুহবিলাকৰ অসুবিধা হয়। এতিয়া রেল লাইন বনি আছে আৰু এটা নতুন ট্ৰেক এটা বনি আছে, এইবাৰ তাতে আছে মানুহখিনি, কাৰণ প্ৰতি বছৰ তেনেকে থাকে। কিন্তু যেতিয়া নেকি অহাবাৰ ট্ৰেকটো বনি যাব তেতিয়া মানুহখিনি থকাৰ জাগা নহ'ব, আৰু তেনেকুৱা স্কুলো নাই যে তেওঁলোকক রিলিফ দিব পাৰিব, তাতে গৈ পেলাই হয়তো ইয়াৰ পৰা বহুত দূৰত হ'ব। তেনে ক্ষেত্ৰত মই ৰিকুৱেষ্ট এটা ৰাখিছিলোঁ, কিন্তু গাৰ্জেন মিনিষ্টাৰৰ সময়ৰ অভাৱৰ কাৰণে তেওঁলোকে আহিব নোৱাৰিলে, কিন্তু গাৰ্জেন ছেক্ৰেটেৰীজন আহিলে আৰু গোটেই বস্তুটি তেওঁলোকে অধ্যয়ন কৰিলে। মই এটা ৰিকুৱেষ্ট ৰাখিছোঁ, যিখিনি আমাৰ ৰেলৱে মাটি আছে তাৰ কাৰণেই আচলতে এই অৱস্থাটো হৈছে। তাতে যিহেতু আমি তেওঁলোকৰ বিনা অনুমতিত আমি কামখিনি কৰিব নোৱাৰোঁ, সেইকাৰণে এটা ছুইচ গেটৰ ব্যৱস্থা কৰি আৰু কেনেলৰ ব্যৱস্থা যদি এটা কৰা যায় তেনেহ'লে গাঁওখন বাচি যাব। তেতিয়াহ'লে এই 3-4 মাহ থাকিব নালাগে, পানীয়ে নহ'ব, কাৰণ ইয়াতে নদীৰ পানীটো বহুত কম, বৰষুণৰ পানী। আৰু তেনে ক্ষেত্ৰত যিখিনি নদীৰ পানী অভাৰফ্ল' হ'লে মানা নদীৰ পৰা পানীটো সোমায়, সেইটো খুব বেছি এদিন দুদিনৰ কাৰণে থাকে, বেছি নাথাকে, কাৰণ পানীটো মানে 3-4 ঘণ্টা বা এদিনৰ ভিতৰত পানীটো নদীৰ পানীটো শুকাই গ'লে পানীটো নামি যোৱা ৰাস্তা এটা থাকি যায় বা শুকাই যায়। কিন্তু যেতিয়া নন ষ্টপ বৰষুণ দি থাকে আৰু সেই বৰষুণৰ পানী যেতিয়া একেলগে হৈ এতিয়া জমা হৈ আছে, ওলোৱাৰ ৰাস্তা নাই, তেনে ক্ষেত্ৰত মই ৰিকুৱেষ্টটো ৰাখিছোঁ। এতিয়া তেওঁলোকে কৈছে যে এটা অতি সোনকালে ইয়াতে স্পটতে এটা মিটিং এৰেঞ্জ কৰিব ৰেলৱেৰ লগত, প্ৰতিটো ডিপাৰ্টমেণ্ট ইয়াতে থাকিব আৰু বিশেষকৈ আমাৰ গাৰ্জেন ছেক্ৰেটেৰী তেওঁ গুৰুত্ব সহকাৰে লৈছে কথাখিনি, সেইখিনি ব্যৱস্থা কৰিব। লাইটৰ অলপ প্ৰব্লেম আছে, সেইকাৰণে মই ক'লোঁ যে যিহেতু ইয়াতে মহিলা বাচ্চা বহুত আছে, অলপ এইটো অঞ্চলত চুৰৰ উপদ্ৰৱো আছে, বাহিৰৰ পৰা আহি চুৰি কৰে। তেনে ক্ষেত্ৰত তেওঁলোকৰ সুৰক্ষাৰ কাৰণে মই যিখিনি সময় পাৰে লাইটৰ ব্যৱস্থা কৰাৰ কাৰণে কৈছোঁ, আৰু যদি নোৱাৰে তেনে ক্ষেত্ৰত আমি চ'লাৰ লাইটৰ কথা কৈছোঁ। আৰু ৰাতি প্ৰশাসনৰ যাতে ডিউটি অলপমান ইয়াতে দিয়ে, পেট্ৰলিং অলপ দিয়ে, সেই কথাখিনি আমি কৈছোঁ। তেওঁলোকৰ গুৰুত্ব সহকাৰে লৈছে আৰু ভাবোঁ যে আজিৰ পৰা কামখিনি সেই কামখিনি আৰম্ভ হ'ব। কিমানটা পৰিয়াল শিবিৰত আশ্ৰয় গ্ৰহণ কৰিছে আৰু পৰিয়ালে কিমান দিনলৈ পিছত খৰচ যাব পাৰিব? এতিয়ালৈকে প্ৰায় 80-90 পৰিয়াল ইয়াতে এফেক্ট হৈ আছে, ইয়াতে আছে শিবিৰত, আৰু প্ৰায় পপুলেশ্যন হিচাপে প্ৰায় 400 মান আছে। তো তেনে ক্ষেত্ৰত আৰু জীৱ জন্তুও আছে, সেই ক্ষেত্ৰত আমি বহুতখিনি আমাৰ লাৰ্ড মণ্ডলেই হওক বা বিভিন্ন ডিপাৰ্টমেণ্টৰ যিখিনি আমাৰ হেল্থৰ ফালৰ পৰা তেওঁলোকে আপোনালোকে চাইছে, এতিয়া গোটেই ডিপাৰ্টমেণ্ট ইয়াতে আছে, তেওঁলোকে লাগি আছে, ময়ো চাই আছোঁ, আমাৰ MCLA মহাশয় তেওঁ আছে, মানে আমি যিখিনি পাৰোঁ সহায়ৰ চেষ্টা তেওঁলোকক চেষ্টা কৰিছোঁ। কিন্তু চাওক, নিজৰ ঘৰখন এৰি যেতিয়া আহিব লগা হয় সকলোৰে মনত দুখ লাগে, আৰু এতিয়া যেতিয়া ৰ'দ দিব তেওঁলোকে ইয়াতে থকাটো অলপমান অসম্ভৱ হৈ যাব, বেমাৰ আজাৰৰ কথাও আছে। তেনে ক্ষেত্ৰত আমি খোৱা পানীৰ পৰা আদি কৰি টয়লেটৰ পৰা আদি কৰি গোটেইখিনি ব্যৱস্থা তেওঁলোকক কৰি দিয়া হৈছে। কিন্তু আমি ভাবোঁ যদি অতি সোনকালে তেওঁলোকে ঘৰত আমি উভতাই দিব পাৰোঁ তেতিয়াহ'লে এটা ভাল ৰিজাল্ট এটা আহিব। চাওঁ কি কৰা যায়, এতিয়ালৈকে চেষ্টা আমি অব্যাহত ৰাখিছোঁ, ভৱিষ্যতলৈ থাকিব।